নমস্কাৰ বন্ধুসকল, মই জিতৰ আপোনালোকে চাইছে আছামিজ হেল্প ইউটিউব চেনেল। বন্ধুসকল, সমাগত বিধানসভা নিৰ্বাচন আৰু নিৰ্বাচনৰ প্ৰতি লক্ষ্য ৰাখি প্ৰতিটো ৰাজনৈতিক দলে তেওঁলোকৰ প্ৰাৰ্থী তালিকা প্ৰকাশ কৰি আহিছে আৰু যোৱা ৰাতি কংগ্ৰেছে তেওঁলোকৰ তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। তৃতীয় পৰ্যায়ৰ প্ৰাৰ্থী তালিকাত তেওঁলোকে 21জনীয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। 21জনীয়া প্ৰাৰ্থী তালিকাত কোনে ক'ৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে আজি মই আপোনালোকক এইটো ভিডিঅ'টো সবিশেষ জনাই দিম। খুবেই এটা গুৰুত্বপূৰ্ণ ভিডিঅ', আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব। আৰু বন্ধুসকল, যদি এতিয়ালৈকে এই ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক, যাতে যেতিয়াই মই যিবোৰ ভিডিঅ' আপলোড কৰোঁ তাৰ নটিফিকেশ্যন মই সকলোতকৈ আগতে আপোনাৰ মোবাইলত যায়। বন্ধুসকল, আপোনালোকে কথাখিনি অলপ ভালদৰে মন কৰিব। কংগ্ৰেছৰ তৃতীয় পৰ্যায়ৰ বিধানসভা নিৰ্বাচনৰ প্ৰাৰ্থী তালিকা ঘোষণা। মুঠ 21জনীয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে কংগ্ৰেছে। কোনে ক'ৰ পৰা প্ৰাৰ্থিত্ব লাভ কৰিছে চাওক। দক্ষিণ চালমাৰা ৱাজিদ আলী চৌধুৰী, গোলকগঞ্জ আব্দুল সুবহান আলী চৰকাৰ, বঙাইগাঁও শংকৰ প্ৰসাদ ৰায়, উত্তৰ অভয়াপুৰী আব্দুল বাতিম খণ্ডকাৰ, দক্ষিণ অভয়াপুৰী এছ.চি. প্ৰদীপ চৰকাৰ, দুধনৈ এছ.টি. জৱদ স্বৰ্গীয়াৰী, পূব গোৱালপাৰা আব্দুল কালাম ৰছিদ আলম, পশ্চিম গোৱালপাৰা মহম্মদ আব্দুল ৰছিদ মণ্ডল, জলেশ্বৰ আফতাবুদ্দিন মোল্লা, পাটাচাৰকুছি শান্তনু শৰ্মা, বাগবৰ শ্বেৰমান আলী আহমেদ, সৰুক্ষেত্ৰী জাকিৰ হুছেইন সিকদাৰ, চেঙা শুকুৰ আলী আহমেদ, বক এছ.চি. নন্দিতা দাস, ছয়গাঁও ৰকিবুদ্দিন আহমেদ, পলাশবাৰী যতীন মালী, জালুকবাৰী ৰমেন চন্দ্ৰ বৰঠাকুৰ, দিছপুৰ মঞ্জিত মহন্ত, পূব গুৱাহাটী অসীমা বৰদলৈ, বৰক্ষেত্ৰী দিগন্ত বৰ্মন আৰু ধৰ্মপুৰ ৰাতুল পাটোৱাৰী।